অগ্ৰসৰ হৈছে। ফলাফল যথেষ্ট আশা কৰা ধৰণে সম্ভৱতঃ আপোনালোকে ফলাফল আপোনালোকে লাভ কৰিবলৈ পাইছে। গোলকিপাৰৰ প্ৰসংগটো উত্থাপন কৰিছে ৰূপক দাস, প্ৰশ্নটো আপোনালৈ লৈ যাবই লাগিব। গোলকিপাৰ নোহোৱা প্ৰসংগটো বাৰম্বাৰ সেয়া বিধানসভা নিৰ্বাচনেই হওক বা বৰ্তমান পৌৰসভা নিৰ্বাচনেই হওক বিজেপিৰ ফালৰ পৰা এই প্ৰসংগ এটা উত্থাপন হৈ আহিছে যে য'ত গোলকিপাৰ নাই গ'ল দি যাওক, এনেকুৱা ধৰণৰ কথা। আৰু সেইটোৱে যেন সত্যত বা বাস্তৱত পৰিণত হৈছে বা বাস্তৱ দেখা গৈছে, কংগ্ৰেছৰ ভাল এখনো এতিয়ালৈকে আপোনালোকৰ দখললৈ অহা নাই, তেৰখনৰ ফলাফল বাকী, কি হ'ল কংগ্ৰেছৰ? এতিয়া চাওক, প্ৰথম কথা হ'ল আজি যি ভাৰতীয় জনতা পাৰ্টীয়ে অসম শাসন কৰিছে বা ভাৰতবৰ্ষ শাসন কৰিছে, তেওঁলোকৰ আমি দেখিছোঁ তেওঁলোকৰ যিধৰণৰ কাৰ্যব্যৱস্থা বা যিধৰণে তেওঁলোকে নিৰ্বাচনসমূহত তেওঁলোকে নিৰ্বাচনসমূহত প্ৰতিদ্বন্দ্বিতা কৰিছে, তাত চৰকাৰী পক্ষ বা চৰকাৰখনৰ দলটোৰ লগতে চৰকাৰখনৰ এক বেলেগ ধৰণৰ এটা তেওঁলোকৰ মনোভাৱ গঢ়ি উঠিছে, য'ত আমি দেখিছোঁ আজি বিৰোধীয়ে শাসক পক্ষে কয় যে আজি কংগ্ৰেছৰ খেলিবলৈ কেণ্ডিডেট নাই, তেনেকুৱা ধৰণৰ কথাবিলাক তেওঁলোকে আনিছে। কিন্তু তাত আজি আমি যদি চাওঁ খুদ মুখ্যমন্ত্ৰী সমষ্টি জালুকবাৰীৰ অন্তৰ্গত উত্তৰ গুৱাহাটী পৌৰসভাত, তাত আমাৰ কংগ্ৰেছৰ 10টা ৱাৰ্ডৰ ভিতৰত 5টা ৱাৰ্ডৰ কাৰণে আমি মনোনয়ন দিছিলে। কিন্তু তাত এনেকুৱা হ'ল যে মুখ্যমন্ত্ৰীৰ সমষ্টিতেই তেওঁৰ বহু দলীয় কৰ্মকৰ্তা গৈ সেই 5জন মানুহৰ ঘৰলৈ গৈ তেওঁলোকক ভীতি প্ৰদৰ্শন বা প্ৰলোভন দি তেওঁলোকৰ তাৰে দুজনক তেওঁলোকে উদ্ৰ কৰিবলৈ বাধ্য কৰিছিল। সেই কথা আপোনালোক অৱগত। ঠিক অকল মই এটা উদাহৰণহে দিছোঁ এখন পৌৰসভাৰ, ঠিক তেনেকুৱা ঘটনা 80খন পৌৰসভাৰ বহুত জেগাত তেনেকুৱা ঘটনা হৈছে। আৰু আজি যিধৰণে তেওঁলোকে কৰিছে, আজি আপুনি দেখিছে যে বিগত 15টা বছৰতো আমি 2001ৰ পৰা 2016লৈকে কংগ্ৰেছৰ চৰকাৰ আছিল, তেতিয়া বিজেপিৰ মাত্ৰ 5জন MLA আছিল, কিন্তু তেতিয়া অসমৰ মুখ্যমন্ত্ৰী মাননীয় তৰুণ গগৈ ডাঙৰীয়াই কিন্তু সেই 5জন বিধায়কক কংগ্ৰেছলৈ নাহিলে উন্নয়ন নহ'ব বুলি এই ধৰণৰ বাতাৱৰণৰ সৃষ্টি কৰা নাছিল। কিন্তু আজি আমাৰ এই চৰকাৰখনৰ দিনত কংগ্ৰেছ বা বিৰোধীৰ 51জন বিধায়ক থকাৰ পিছতো তেওঁলোকে এই ধৰণৰ এটা বাতাৱৰণ সৃষ্টি কৰিছে যে বিৰোধীক নিহকতীয়া কৰিব, গণতন্ত্ৰক হত্যা কৰাৰ যি তেওঁলোকৰ কুচকাৱাজ, এইবিলাকে প্ৰমাণ কৰে যে আজি হয় তেওঁলোকে বিচাৰিছে জয় হৈছে, কিন্তু ই অনাগত দিনত গণতন্ত্ৰক ধ্বংস কৰিব। আৰু আপুনি যিধৰণে কথা আজি তেওঁলোকে যিধৰণে কথাবিলাক অৱতাৰণা কৰিছে, হয় তেওঁলোক জয় হৈছে, কিন্তু তাৰ মাজতো এটা কথা আছে, বহু জেগাত তেনেকৈ থাকেই। আজি যেনেকৈ তেওঁলোকৰ অমিয় ভূঞা ডাঙৰীয়া, তেওঁ নিজৰ ৱাৰ্ডটোতে তেওঁ জয়লাভ কৰিব পৰা নাই, তাত কংগ্ৰেছ জয়লাভ হৈছে। যেনেকৈ আমগুৰিত যদি চাওঁ, আমগুৰিত এতিয়া বিজেপিৰ AJP-ৰ MLA আছে, তাত তেওঁ মাত্ৰ 2টা ৱাৰ্ডত জয় হৈছে, কিন্তু কংগ্ৰেছৰ MLA নথকা স্বত্বেও আমগুৰিত আমি 4টা ৱাৰ্ড পাইছোঁ। ঠিক তেনেকুৱা ঘটনা কিছুমান থাকে। আৰু যেতিয়া আমাৰ চৰকাৰ আছিল তেতিয়া আমিও পঞ্চায়তত বা পৌৰসভাত আমি এই ধৰণে আমাৰো ফলাফল আছিলে, সেইটো শাসকীয় পক্ষৰ পক্ষে অলপ যায়। কিন্তু এই ধৰণৰ যিটো তেওঁলোকে কৈছে 80খনে আমি পাম, গোলকিপাৰ নাই, এই ধৰণৰ টুলুঙা মন্তব্যবিলাক কংগ্ৰেছৰ দিনত কংগ্ৰেছে কেতিয়াও হয়তো কৰা নাছিল, কিন্তু আজিৰ তাৰিখত আজি মুখ্যমন্ত্ৰীগৰাকীয়ে এই ধৰণৰ কথাবিলাক কৈ তেওঁ কিয় ভাল পায় নাজানো, আৰু সেই ধৰণৰ তৰল মন্তব্যই কিন্তু আজি আমাৰ প্ৰদেশখনৰ মুখ্যমন্ত্ৰীৰ বক্তব্যবিলাকৰ কাৰণে আমি কিন্তু লজ্জানত হওঁ। ঠিক আছে, মই এই প্ৰসংগত এনেকুৱা এটা পদক্ষেপ